নমস্কাৰ সাগৰগাঁৱৰ সীমান্ত টিপচান ভগলৈ। তো বন্ধু বান্ধৱীসকল, আসাম পুলিচত এ বি আৰু ই বিৰ ভাইবাটো আজিৰ পৰা আৰম্ভ হৈছে। আৰু আজি প্ৰথমতে ফাৰ্ষ্ট দিনা আজি, তো ফাৰ্ষ্ট কি কি সুধিছে আজি আৰু লগতে কি কি ডকুমেণ্টছ লৈছে সকলোখিনি কৈ আছোঁ। মোৰ এজন লগৰ ল'ৰা তাত আছিল আৰু তেওঁক মই ফোন কৰিছিলোঁ আৰু কিমান ল'ৰা উপস্থিত হৈছে সেই সকলোখিনি সুধিছোঁ আৰু আপোনালোকক কৈ আছোঁ। আপোনালোকে ভিডিঅ'টো সকলো চাই থাকিব আৰু অহাকালি যিসকলত আছে তো সেইসকলে কি ধৰণে প্ৰিপাৰেশ্যন কৰিব তো ভিডিঅ'টো চালে আপোনালোকে সকলোখিনি ডাউট ক্লিয়াৰ হ'ব আৰু যদি ভয় ভাৱ লাগি আছে তে ভয়টো আপোনালোকৰ নাইকিয়া হ'ব। গতিকে ভিডিঅ'টো আপোনালোকে সকলো চাই থাকক, তেন্তে বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, প্ৰথমতে ল'ৰাজনে মানে কোৱা ধৰণে মানে কৈছোঁ, তো ফাৰ্ষ্ট ডকুমেণ্টটো কৈ দিওঁ। তো ডকুমেণ্টটো ক'বলৈ গ'লে আমাৰ তাত যিদৰে চাইকমেট্ৰিক টেষ্ট দিবলৈ যাওঁতে তো অকল এডমিট কাৰ্ডখন লৈছে, তো পুলিচতো মানে ভাবিব দিব যাওঁতে অকল এডমিট কাৰ্ডখনে লৈছে আৰু ভোটাৰ কাৰ্ড, পান কাৰ্ড, আধাৰ কাৰ্ড এইবিলাক লোৱা নাই, একো চোৱা নাই। এইবিলাক জাষ্ট এডমিট কাৰ্ডখন লৈ নিব দিছে ভিতৰত, তো তেনেকৈ চাইছে এডমিট কাৰ্ডখন। অকল হ'লেও আপোনালোকে ডকুমেণ্টছখিনি সকলোখিনি লৈ যাব, যদি তাত বিচাৰে দিব পাৰিব। ময়ো সকলোখিনি ডকুমেণ্টছ লৈ আহিছোঁ আৰু তাৰপিছত আহিছোঁ ল'ৰা কিমান উপস্থিত হৈছে। তো ল'ৰাজনৰ 8:00 বজাত আছিলে, তো 8:00 বজাত মানে 100 ল'ৰা মাতিছে তাত আৰু 65 ল'ৰা হৈছে আৰু 35 ল'ৰা মানে অহা নাই, তাত মানে যোৱা নাই। তো সেইসকল নিশ্চয় এ বি বিত পোৱাই হ'ব, তো সেইসকলে অহা নাই। আৰু এইখিনি ক'লোঁ আপোনালোক। এতিয়া মেইন কুৱেশ্যনটো হৈছে মানে কি কি সুধিছে তাত, তো 5 মাৰ্কৰ ভাবিবা যিহেতু তাত কি কি সুধিব। তো কামাণ্ডত যেনেকৈ আপোনালোকক মানে ৰিমোট সোমাব নিছে, তো সেনেকৈ এজন এজনকৈ সোমাব দিছে আৰু তাত মানে আপোনালোকৰ নাম, ঘৰৰ পৰিয়ালত কোনে কোনে আছে, দেউতা কি কৰি আছে আৰু আপোনালোকে কি পঢ়া কি পাছ সেইটো সকলোখিনি সুধিছে। আৰু লগতে কিছুমান জি কেও সুধিছে, তো জি কে এনেকুৱা ধৰণৰ সুধিছে, তো ধৰক মানে ডি এছ পিৰ ফুল মিনিংটো বা ডি জি পিৰ ফুল মিনিংটো কি বা এন ডি এৰ ফুল মিনিংটো কি, আৰু কিছুমান ধৰক মানে এনেকুৱা ঠাই আছে যিবিলাক মানে ঠাই, তো যিখিনি ঠাই ফেমাছ তো সেইখিনি ঠাইৰ কথা সুধিছে, তো কিহৰ কাৰণে ফেমাছ সেইখিনি ঠাইৰ কথা সুধিছে। আৰু ধৰক আপুনি যিখন মানে ডিষ্ট্ৰিক্টত থাকে বা যিখন টাউনত থাকে, তো সেই টাউনখনৰ তো সেই ঠাইখনৰ মানে জীৱিকা কিহৰ কাৰণে বিখ্যাত, তো এনেকুৱা কিছুমান কুৱেশ্যন সুধিছে। তো আৰু বেছি টাফ কুৱেশ্যন সোধা নাই, এইখিনি কুৱেশ্যন আপোনালোকে চাই থ'ব। আৰু কিছুমান মন্ত্ৰীৰ কথা নাম জানি থ'ব আপোনালোকক, মইতো কৈছিলোঁ সেইদিনা কি কি মন্ত্ৰী মানে নাম জানিব লাগিব আপোনালোকে, আৰু লগতে কিছুমান মিনিষ্টাৰৰ নাম জানি থ'ব আপোনালোকে। তো আৰু এইখিনি কথা বেছি টাফ একো সোধা নাই আৰু এজনক 5 মিনিটকৈ সুধিছে। আৰু কিছুমানে সুধিব পাৰে যে অসমীয়াত না হিন্দীত সুধিছে, তো সকলোকে মানে অসমীয়াতে সুধিছে, তো ইমান টাফ নহয়। আৰু আপোনালোকে এইখিনি দিব পাৰিব ভালদৰে, যিসকলে কামাণ্ডটো দিছে সেইসকলেও মানে একদম ভালদৰে দিব পাৰিব আৰু যিসকলে কামাণ্ড দিয়া নাইও তো সেইসকলেও মানে কালি অহাকালি যিসকলৰ আছে তো ভালদৰে দিব আপোনালোকে। তো আপোনাৰ নাম, এড্ৰেছ এইখিনি ভালদৰে দিব, মানে চেল্ফ ইন্ট্ৰডাকশ্যনটো আপোনালোকে ভালদৰে দি দিব আৰু জি কে কিছুমান চাই ল'ব আপোনালোকে, যদি সুধে তাত ঘপককৈ উত্তৰ দি দিব। তো বেছি টাফ নহয়, আপোনালোকে ভালদৰে দি আহিব। আৰু ল'ৰাজনৰ বঙাইগাঁৱত আছিলে, তো বঙাইগাঁৱৰ কথা মই কৈছোঁ। তো বৰপেটা ডিষ্ট্ৰিক্টৰ ল'ৰা, বঙাইগাঁৱত দিছে, তেওঁ 8:00 বজাত সোমাব দিছে আৰু 12:00 বজাত ওলাব দিছে বাহিৰত। তো এজনে 5 মিনিটকৈ লৈছে, বেছি টাইম লোৱা নাই। তো এইখিনি আপোনালোকক ক'লোঁ, আৰু কিবা যদি কুৱেশ্যন থাকে তে মোক কমেণ্ট কৰি সুধিব। আৰু অহাকালি মই দেখাই আছোঁ, যিহেতু মোৰ অহাকালি আছে আৰু 8:00 বজাত আছে পুৱা, আৰু সকলোখিনি দেখাই আছোঁ। আৰু এতিয়া মই আছোঁ বৰ্তমান টিহু ষ্টেচনতে আৰু এজন ল'ৰা আছে, লগৰ ল'ৰা, তেওঁ 5:00 বজাত ষ্টেচনত উঠিব আৰু দুয়োজন মিলি আমি অহাকালি দৌৰে আছে একেলগে। তো অহাকালি জনাই আছোঁ আপোনালোকক, তেন্তে আজিলৈ আহিছোঁ। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।